A very good morning, the students, and welcome back to the class. So, today, what we will do, we will uh, discuss the question answers from lesson 9. And in the last class, we have completed the questions, or completed the lessons, we have discussed the lesson. And today, we will try to complete the question answers and we will solve all the Unohiloni question answers. আফটাৰ দ্য ভিডিঅ' ইউ কেন চেক ইন দ্য গুগল ক্লাছৰুম এণ্ড ইউ উইল ইউ উইল নিড টু ৰাইট অল দ'জ কুৱেশ্যন আনচাৰ্ছ ইন দ্য কপি এণ্ড প্লিজ লাৰ্ণ দ্য স্পেলিংছ অ'কে আৰু পাঠিৰ প্ৰশ্নৰ উত্তৰখিনি আলোচনা কৰাৰ আগতে আমি পাঠত কিনো আছিলে কাৰ বিষয়ে কি আলোচনা কৰিছিলোঁ সেইখিনি আমি এবাৰ চাই যাওঁ অ'কে ইউ কেন লুক এট ইয়াৰ বুক পেজ নাম্বাৰ টুৱেণ্টি থ্ৰী এই পাঠটোত কাৰ বিষয়ে কিহৰ বিষয়ে আমি আলোচনা কৰিছিলোঁ এই পাঠটোত মানুহ কেইজনমানৰ নাম আছিলে সেইকেইজন মানুহৰ নাম হ'ল কি কি ৰম্ভা শম্ভুনাথ আৰু কুম্ভ ককাই চ' কি আহিছিলে এই পাঠটোত কি আহিছিলে এদিনাখন ডাঙৰ ভূমিকম্প এটা আহিছিলে বৰ ডাঙৰ ভূমিকম্প এটা আহিছিল সেই ভূমিকম্পটোত আহোঁতে তেওঁলোকে কোনে কি কৰি আছিলে সেই বিষয়ে কোৱা হৈছে চ' ৰমভাই কি কৰি আছিলে ভূমিকম্পটো আহোঁতে ৰমভাই কি কৰি আছিলে আইনা এখনত নিজৰ প্ৰতিবিম্বটো চাই আছিল প্ৰতিবিম্ব মানে কি প্ৰতিফলন নিজৰ ছবিটো চাই আছিলে আৰু পুষ্পদাদাই কি কৰি আছিলে পুষ্প দাদাই এখন কাগজত গহ্বৰ এটা আঁকিবলৈ ট্ৰাই কৰি আছিলে চেষ্টা কৰি আছিলে গহ্বৰ মানে কি গহ্বৰ মানে হ'ল গুহা কেভ অ'কে চ' পুষ্পদাদাই কাগজ এখনত গহ্বৰ এটা আঁকিবৰ বাবে চেষ্টা কৰি আছিল আৰু সেই ভূমিকম্পটোৰ সময়ত কুম্ভককায়ে কি কৰি আছিলে শম্ভুনাথে কি কৰি আছিলে শম্ভুনাথে দমৰু বজাই আছিলে দমৰুটো কি হয় শিৱৰ হাতত থকা দমৰু ধেৰ বস্তুটো কয় দমৰু অ'কে শম্ভুনাথে ডমৰু বজাই আছিল আৰু কুম্ভ ককায়ে কি কৰি আছিলে কুম্ভ ককায়ে কুম্ভ ককাই বৰ লম্ভ জম্ভ কৰি থাকে জঁপিয়াই থাকে উৎপাত কৰি থাকে আৰু সেই ভূমিকম্পটো অহাৰ পিছত তেওঁ বৰ শান্ত হৈ পৰিছিল ভূমিকম্পটো অহাৰ পিছতে ঘৰখন শান্ত হৈ পৰিছিল অ'কে চ' শব্দৰ অৰ্থখিনি আমি আলোচনা কৰিছোৱে আৰু তোমালোকে অসমীয়া ইংৰাজী গোটেইকেইটা শব্দৰ অৰ্থবোৰ মুখস্থ কৰিবা পঢ়িবা স্পেলিংছবোৰ অ'কে দেন উই উইল চি দ্য অনুশীলনী কুৱেশ্যন আনচাৰ্ছ ফ্ৰম দিছ লেচন অ'কে চ' প্ৰশ্ন প্ৰশ্নবোৰ অনুশীলনীবোৰ আমাৰ প্ৰথম প্ৰশ্নৰ এইখিনি আমি মই গুগল ক্লাছৰুমত কৰি দিম নিজে বুজি ভাবি নিজে বুজি উত্তৰ দিয়া ভূমিকম্পটো আহোঁতে ৰমভাই কি কৰি আছিল এই অলপ আগতে আমি ক'লোঁ ভূমিকম্পটো আহোঁতে ৰমভাই নিজৰ প্ৰতিবিম্বটো চাই আছিল বা আইনা এখনত নিজৰ প্ৰতিবিম্বটো চাই আছিল কুম্ভ ককাই কি কৰি আছিলে কুম্ভ ককায়ে কি কৰি আছিল কুম্ভ ককাই লম লম্ফ লম্প লম্ফ জম্ফ তেওঁ জঁপিয়াই আছিলে কুম্ভ ককায়ে বৰ জঁপিয়াই আছিলে ভূমিকম্পটো অহাৰ সময়ত তেওঁ জাঁপ মাৰি আছিল জঁপিয়াই আছিল ক শম্ভুনাথে কি কৰি আছিলে শম্ভুনাথে দমৰু বজাই আছিল আজি ঘৰখন কেনেকুৱা হৈ আছে আজি ঘৰখন বৰ শান্ত হৈ আছে কিয় শান্ত হৈ আছে ভূমিকম্পটো অহাৰ বাবে ঘৰখন শান্ত হৈ আছে অ'কে নেক্সট কুৱেশ্যন নাম্বাৰ টু কুৱেশ্যন নম্বৰ টু ইউ কেন ৰাইড ডাউন ইন দৰ বুক অ'কে শব্দ শুদ্ধ শব্দটোত শুদ্ধ চিন দিয়া ক কালি এটা ডাঙৰ ভূমিস্খলন ভূমিকম্প হৈ গ'ল ভূমিস্খলন হ'বনে ভূমিকম্প হ'ব ভূমিকম্প অ'কে নিশ্চয় ভূমিকম্প কালি এটা ডাঙৰ ভূমিকম্প হৈ গ'ল ভূমিস্খলন নহয় ভূমিকম্প শম্ভুনাথে ডম্বৰু গীটাৰ বজাই আছিল কি বজাই আছিল শম্ভুনাথে ডম্বৰু নে গীটাৰ ডমৰু বজাই আছিল সম্পূনাথহে দমৰু বজাই আছিল কে ৰমভাই আইনাত নিজৰ সাজপাৰ প্ৰতিবিম্ব চাই আছিল ৰম্ভৈ ৰমভাই কি কৰি আছিলে আইনাত নিজৰ সাজপাৰ সাজপাৰ মানে কাপোৰ ড্ৰেছ ড্ৰেছখন চাই আছিল নে নিজৰ প্ৰতিবিম্বটো চাই আছিল নিজৰ প্ৰতিবিম্বটো চাই আছিল পুষ্প দাদাই কাগজেৰে নিজৰ মুখ গহ্বৰ আঁকিবৰ চেষ্টা কৰিছিলে পুষ্পদাদাই নিজৰ মুখখন আঁকিব চেষ্টা কৰিছিল নে গহ্বৰ এটা আঁকিবৰ বাবে চেষ্টা কৰিছিলে নিশ্চয় গহ্বৰ এটা আঁকিবলৈ চেষ্টা কৰিছিলে অ'কে চ' প্লিজ মাৰ্ক ইন ইয়াৰ বুক নাম্বাৰ ওৱান কুৱেশ্যন নাম্বাৰ টু নাম্বাৰ ওৱানটো হ'ল কালি এটা ডাঙৰ ভূমিকম্প হৈ গ'ল ভূমিকম্প মানে কি আৰ্থ ভূমিকম্প মানে হ'ল আৰ্থকুৱেক শম্ভু নাথে ডম্বৰু গীতাৰ বজাই আছিল ডমৰু বজাই আছিল ৰমভাই আইনাত নিজৰ সাজপাৰ প্ৰতিবিম্ব চাই আছিল নিজৰ প্ৰতিবিম্বটো চাই আছিল পুষ্প দাদাই কাগজেৰে নিজৰ মুখ গহ্বৰ আঁকিবৰ চেষ্টা কৰিছিল কি কৰিছিল পুষ্প দাদাই নিজৰ নিজৰ মুখখন আঁকিব চেষ্টা কৰিছিল নে গহ্বৰ এটা আঁকিবৰ চেষ্টা কৰিছিলে গহ্বৰ এটা আঁকিবৰ বাবে চেষ্টা কৰিছিল অ'কে এণ্ড কুৱেশ্যন নাম্বাৰ থ্ৰী কাষৰ ঘৰ কাষৰ ঘৰৰ পৰা সহায় লৈ তলৰ শব্দসমূহৰ সমাৰ্থক শব্দটো লিখা সমাৰ্থক শব্দ সমাৰ্থক শব্দ মানে কি তোমালোকে আগৰ পাঠটো পাই আহিছা সমৰ্থক শব্দ মানে হ'ল চিননীম একে অৰ্থ বজোৱা শব্দ শব্দটো বেলেগ কিন্তু মিনিংটো একেটাই হয় সেইটোক কয় সমৰ্থক শব্দ শব্দটো বেলেগ হয় কিন্তু অৰ্থটো একেটাই অ'কে ছেইম মিনিং ডিফাৰেণ্ট ৱৰ্ড অ'কে ডেট ইজ চিননিম আৰু অসমীয়াত সমাৰ্থক শব্দ বুলি কোৱা হয় ডাঙৰ ডাঙৰৰ সমাৰ্থক শব্দ বৃহৎ ডাঙৰক আমি বৃহৎ বুলি কওঁ আন এটা শব্দ বৃহৎ গহ্বৰ গহ্বৰৰ আন এটা শব্দ গোহাঁ কেভ কম্পন কম্পন মানে কি কঁপি থকা এনেকৈ কঁপি থকাটো কয় কম্পন চ' কঁপনি কৰ ওপৰত চন্দ্ৰবিন্দু থাকিলে আমি কেনেকৈ উচ্চাৰণ কৰোঁ নাকেৰে উচ্চাৰণ কৰোঁ ক পনী ক পনী কঁপণী নহয় ক পনী নাকেৰে উচ্চাৰণ কৰিব লাগে ঘৰ ঘৰৰ আন এটা শব্দ গৃহ আলয় আলয় হ'লেও হয় গৃহ হ'লেও হয় অকে পুষ্প পুষ্প মানে হ'ল ফুল পুষ্পৰ তোমালোকে নতুন শব্দ এইটো পুষ্প পথ সচুকাৰী পু মুৰ্থুনীয়া স যোগ প স পুষ্প পুষ্প পুষ্পটো পুষ্প মানে হ'ল ফুল ঔকে স পুষ্পটো হ'ল মুঠুনীয়া সুগ পিটো দুটিয়া স নহয় মুঠিনীয়া স যোগ প পুষ্প শান্ত শান্তৰ শান্তৰ আৰু সমৰ্থক শব্দ একে অৰ্থ বুজোৱা শব্দ এটা হ'ল অমায়িক অমায়িক বৰ শান্ত অমায়িক নম্ৰ অকে নম্ৰ দেন কুৱেশ্যন নম্বৰ ফ'ৰ তলত ইয়াত যুক্তাক্ষৰ কেইটা দুটা যুক্তাক্ষৰ কেইটা থকা দুটাকৈ শব্দ লিখা দুটাকৈ শব্দ লিখিব লাগিব প্ৰত্যেকটা আখৰবোৰ যোগ কৰি যুক্ত কৰি তাৰে দুটাকৈ শব্দ গঠন কৰা ল যুগ প লয় পল্প দেন লয়পল্প দি দুটা শব্দ অলৰেডি দিয়া আছে অল্প আৰু কল্প মই যুগ প মই বম্ব হ'লে অম্বৰ আৰু নম্বৰ অম্বৰ আৰু নম্বৰ তুন্তীয়া স যুগ প এইটো হ'ল দুন্তীয়া সয় পস্প তুন্তীয়া স যুগ প টোতীয়া স পস্প স্পষ্ট আৰু স্পৰ্শ তোমালোকে যদি আৰু বেলেগ শব্দ জানা তেতিয়াহ'লে লিখিব পাৰিবা বেলেগ শব্দও লিখিব পাৰিবা মই তোমালোকক ইয়াতে দুটা উদাহৰণ হিচাপে দেখুৱাই দিছোঁ যদি তোমালোকে বেলেগ শব্দ জানা সপ্যস্পশ যুগ থকা বেলেগ শব্দ লিখিব খোজা লিখিব পাৰিবা মই যুগ ভ মই ভম্ভ গম্ভীৰ কুম্ভ আৰম্ভ যিকোনো দুটা লিখিবা তোমালোকে যদি বেলেগ জানা বেলেগো লিখিব পাৰা মোক প মই পম্প সম্পত্তি দম্পতি সম্পত্তি আৰু দম্পতি কে নেক্সট ভূমিকম্প অহা তুমি কেতিয়াবা গম পাইছানে ভূমিকম্প আহিলে কি কি কৰিবা আমি যোৱা ক্লাছত আলোচনা কৰিছিলোঁ এইটো প্ৰশ্নৰ উত্তৰটো ভূমিকম্প আহিলে আমি কি কৰিব লাগে কি কৰিব নালাগে সেই বিষয়ে আমি অলৰেডি আমি যোৱা ক্লাছত আমি আলোচনা কৰিছোঁ কে খালী ঠাই পূৰ কৰা ভূমিকম্পটোৰ ভূমিকম্পটোৰ ডেছ বহু সময়লৈকে আছিল কি আছিল ইউ ট্ৰাই টু ডু দিছ ফিল ইন দ্য ব্লেংক্স ইট ইজ ফ্ৰম দ্য বুক চ' দিছ ওৱান ইউ উইল ডু বাই য়ৰ অ'ন দিছ ইজ য়ৰ হোম ৱৰ্ক অ'কে খালী ঠাই পোৰ কৰা ভূমিকম্পটোৰ ডেছ বহু সময়লৈকে আছিল কি আছিলে কপনি কম্পন অ'কে ৰম্ভাই আইনাত নিজৰ ডেজ চাই আছিল কি চাই আছিল নিজৰ প্ৰতিবিম্বটো নিজৰ শ্বেড প্ৰতিবিম্বটো চাই আছিল আই হেভ নট ৰিটেন হিয়া ছ' ইউ ডু বাই ইউৰ অ'ন দিছ ইজ য়ৰ হোম ৱৰ্ক ইউ হেভ টু ফাইণ্ড আউট দ্য ৱৰ্ড ফ্ৰম দ্য লেচন অ'কেট ইজ য়'ৰ হোম ৱৰ্ক আজি ঘৰখন বৰ ডেজ হৈ আছে কি হৈ আছিল ভূমিকম্প অহাৰ পিছত ঘৰখন কি হৈ আছিল শান্ত হৈ আছিল শম্ভু নাথে ডেজ বজাই আছিল কি বজাই আছিল শম্ভু নাথে কি বজাই সেইটো শিৱই যে হাতত ধৰি থাকে তেওঁ সেইটো কি হয় ডম্বুৰু বজাই আছিল কুম্ভ ককাই সদায় ডেজ কৰি থাকে কি কৰি থাকে জঁপিয়াই থকাটো কি বুলি কৈছিল লম্ফ জম্ফ চুম্ভ ককাই সদায় লম্ভ জম্ভ কৰি থাকে মই আনচাৰখিনি তোমালোকক কৈ দিছোঁ শব্দখিনি তোমালোকে বিচাৰি লেচনৰ পৰা পাঠৰ মাজত আছে তোমালোকে নিজে বিচাৰি খালী ঠাই পোৰ কৰাখিনি কমপ্লিট কৰিবা অ'কে চ' উই হেভ কমপ্লিটেড নাও হোৱাট ইউ নিড টু ডু দিছ ওৱান এণ্ড দ্য কুৱেশ্যন আনচাৰ্ছ আই উইল বি শ্বেয়াৰিং ইন দ্য গুগল ক্লাছৰুম প্লিজ চেক ইন দ্য গুগল ক্লাছৰুম এণ্ড ৰাইট ডাউন ইন য়াৰ বুক এণ্ড অলছ' ইন ইয়াৰ কপি এভৰিথিং অ'কে চিলড্ৰেন চ' ডেটছ ফৰ অল টুডে' Thank you and have a nice day.